Good afternoon, everyone. Welcome back to the channel. Iti abazi se eta. Eta bazat mo bazar gure su masor bazar taku. Mane aji mo uthilu bohot deri ke. Uthi su gay taraji mo 11:30. Saji be uthi se baratat mo sharay ghar tar uthi su aisa khushu na hoy. Ista khushu sadot ekdom mistire dhang dhong kam kore se to thabi to khuye su. Tane like imar khine kosto jodi mo porhat kori lo hoy. Aji se ke mo over belagot thaki lo hoy. কিন্তু যি কি নহওক মই শুইছো বহুত ধুনীয়াকে শুইছো ন হয়নে তুমি দৰ্জাখন কেলে মাৰি দিছা গেট মাৰা আছে তো একো নহয় চ' এতিয়া সঞ্জীৱ যাম বুলি ক'লে বজাৰত চ' আৰু কেইটামান কিবা কিবি বজাৰ কৰিব আছে সেই বজাৰকেইটাও কৰি আনো মোৰ চকু একদম ফুলি আছে সঞ্জীৱে গাড়ী ধুই আছে যে পুৰা চাই আছে এইটো সঞ্জীৱ গাড়ী ধুই থকা নাই মানে গাড়ী চাফা কৰি আছে ই একদম কপু কবি তাই নিদিয়ে অঁ সেইটো কাৰণে চাগে আৰু এইফালে মাতাশ্ৰী ভাত বনাতেই হৈ ৰঙালাও ৰঙালাও আলু আৰু এয়া মাছ ভাঙন মাছ থেকেৰা দি বনাব আৰু সেইফালে কুলফিৰ মাংস উতলি আছে অঁ গৈছো মই আছে গা পা ধুই ললো এতিয়া যাওঁ ভাত খাব আজি একদম বইল দালি ৰঙালাও তৰকাৰী ভাজা মাছ কপৌজনীয়ে চাউল খাই আছিলে মই ভাবিলো অকমান ৰেকৰ্ড কৰো বুলি পেলাই কিন্তু মই যোৱা মানে কেনেকে গম পাই বা অলপ জাষ্ট পৰ্দাখন উঠাই পেলাই ৰেকৰ্ড কৰিব খুজিছিলোহে গম পাই গল তাই আঁতৰি গুচি গল চ' মই এতিয়া লাঞ্চ কৰি লওঁ একদম য়ামি লাঞ্চ আজি মানে মোৰ গোটেইকেইটা মোৰ ফেভৰেট বইল দালি মাছৰ কণী ভজা ৰঙালাও তৰকাৰী আহ জিভাত পানী আহি গৈছে খাই লওঁ এয়া আজিৰ লাঞ্চ এয়া বইল দালি লগত মাছৰ কণী ভজা আৰু মাছ ফ্ৰাই ভাত আৰু ইয়াৰ ৰঙালাও তৰকাৰীখিনি এইখিনি কিন্তু বেলেগ টেষ্টি হৈছে মই খাই চাইছোঁ ই মানে তেতিয়াৰ পৰা অ'ত খুঁজিছে ত'ত খুঁজিছে মই এতিয়া যাওঁ পটককৈ গৈ পেলাই থ্ৰেডিং কৰি আহোঁ কালি বিয়া এখন আছে পৰহি অন্নপ্ৰসন্ন আছে একদম অৱস্থা নোহোৱা হৈ আছে মোৰ মানে আইব্ৰোজ অৱস্থা নোহোৱা হৈ আছে এতিয়া যাওঁ পটাপট সঞ্জীৱে গাড়ী ধুব গৈছে সি অহাৰ আগতে মই থ্ৰেডিং কৰি আহিব লাগিব কাৰণ তাৰপিছত সি মোক পিক কৰিব তাৰপিছত আমি যাম ডিকেথলন মোৰ লগত জাষ্ট 10 মিনিটছ আছে তাৰ গাড়ী ধোৱা হৈয়ে গ'ল অলমষ্ট মোক ফোন কৰিছিলে ৰেডি হ'লানে নাই বুলি পেলাই চ' মই যাওঁ জল্দি গৈ পেলাই থ্ৰেডিং কৰি আহোঁ দেন ডিকেথলন থ্ৰেডিং ইজ ডান চ' একদম পূৰা থ্ৰেডিং কৰিলে মানে নিজকে ইমান চাফা চাফা লাগে নহয় ভাল লাগি যায় আৰু আৰু এয়া আমাৰ সঞ্জীৱ হাজৰিকা মিষ্টাৰ লাইট বন্ধ নকৰিবা কিয় তুমি এনেকুৱা কচোন মানুহটো মাত দেখাওঁ আপুনি বাদ্দিছে ব্ৰাছ কৰিছা বুলি গম পাই মানে আৰু এতিয়া আমি গৈ আছো ডিকেথলন অলৰেডি বাজিলে 7টা ন 7টা বাজিলে নাজানো গৈ পাওঁতে পাওঁতে কিমান দেৰি হ'ব ট্ৰেফিকত ফচি আছোঁ পূৰা 6 মাইলত এতিয়া আমি 6 মাইলৰ পৰা হাইৱে হৈ পেলাই যাম জালুকবাৰী জালুকবাৰীত ইয়াৰ ফ্ৰেণ্ড এটাক পিক আপ কৰিব তাৰপিছত আমি যাম ডিকেথলন গৈ পাওঁনে নাপাওঁ ঠিক নাই তাইৰ ক্ৰিকেট মেটচ হ'বনে নহ'ব তাই সেইটোও ঠিক নাই গৈ চাই লওঁ আৰু মোৰ কেইটামান বস্তু কিনিবলগীয়া আছিলে মানে মোৰ স্পেচিয়েলি জোতা এযোৰ কিনিবলগীয়া আছিলে চ' জোতাযোৰ কিনিব পাৰিলে ভাল আছিলে সেইযোৰ মই দেউতাৰ পৰা গিফ্ট হিচাপে ল'ম আৰু দেউতাই মোক দিম বুলি কৈছিলে চ' চাই লওঁ কি হয় কিন্তু এতিয়া আমি ট্ৰেফিকত ফচি আছোঁ বেয়াকৈ গাড়ী হিলাই নাই ইউ হেভ এনিথিং টু চে হোৱাট এই গাড়ী দুখন সোনকালে গ'লে ভাল আছিলে অলপ খালী দুখন গাড়ী নহয় আগত বহুত কেইখন গাড়ী আছে মোৰ আগত থকা গাড়ীখন গ'লেই হ'ল Thank you.
basketball for you, sir? Cricket or bed bangle? Hi, hi. Kune khelisile? Bed kon kune dhorisile? Charges lombo ne? Hoi gol. Khon decathlon. Aru ifale choli ase cricket match. Pura intense match choli ase. Olop agor lage bat nasile. Eta bat ahi pale. Bat ahi por lage lage pura intense match choli ase. Hello. সঞ্জীবে কি করি আছে দিস ফিল্ডিং শুস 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 699 only same. I'm pinning it a cartoon is nice. Same. Comfortable? Oh, both comfortable. Walking shoes. My shoes beside us, shoes puane. Like more size or puane. So more size or kedangor. আৰু ইকেজৰ জুতা সেম হয় মই পিনি থকা কেজৰ কিন্তু বহুত কমফৰ্টেবল হয় মোৰ মানে এজৰ অকমান বেয়া হৈছে কাৰণে আই ওয়ান্ট দিস বাট সাইজ পোৱা নাই সক্স নাই দেখা এই ইহঁত কুৰাচোন এজোৰে আছিলে এজোৰে পালোঁ মোৰ সাইজৰ আৰু জাষ্ট ফেনৰ সাইজটো চাওক না কেনেকুৱা ডাঙৰ ফেন But how to get a quad thanda, how about?